যি মানে আসন, সেই ধৰণে যেনেকৈ আমি মুকলি হলত মানে হলৰ ভিতৰত 50% লৈ পেলাই আমি সভা সমিতি কৰিবলৈ কৈছোঁ। নামঘৰতো এটা নিৰ্দিষ্ট ছ'চিয়েল ডিষ্টেন্সিং মানি সামাজিক দূৰত্ব বজাই ৰাখি নামঘৰৰ যদি 100 আসনত বহিব পৰা সুবিধা আছে তাৰ আধা আসনত বহি তেনেকৈ তেনেধৰণে এই ভাদ মাহৰ এই নামঘৰৰ যি আমাৰ অসমীয়া সমাজৰ এক উল্লেখযোগ্য সময় এইটো ভাদ মাহটো, গতিকে এই সময়ত ভাদ মাহৰ নামঘৰৰ কাম সমাপন কৰিবলৈ চৰকাৰে তথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষভাৱে এই ক্ষেত্ৰত এক সিদ্ধান্ত দিছে আৰু মই আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজলৈ বিশেষকৈ নামঘৰৰ ৰাইজ গোপিনী ভক্ত বৈষ্ণৱসকললৈ এই ভাদমহীয়া নামৰ বাবে এইখিনি মুকলি কৰি দিয়াৰ কথা ব্যক্ত কৰিলোঁ। ধন্যবাদ। চলচ্চিত্ৰখিনি আমি এইবাৰ খুলিবলৈ আলোচনা হৈছিল, নোহোৱা নহয়। গতিকে চলচ্চিত্ৰৰ ক্ষেত্ৰত হৈছে কি, এতিয়া ধৰক 6টা বজালে বন্ধ, এতিয়া চিনেমা হলৰ খুলি দিয়াৰ লগে লগে নিশ্চয় আমি এই সময়টো অকণমান কিছু চাব লাগিব। চিনেমা হল এটা যদি চলিব লগা হয় তেওঁলোকক অন্ততঃ আমি সময় দিব লাগিব, অন্ততঃ দুটা শ্ব' চলিব পৰাকৈ সময় দিব লাগিব। গতিকে সেইকাৰণে এই গোটেইখিনি কথা চাই পেলাই অকণমান হেৰি হৈছে। হয়তো আমি চেষ্টা কৰিম ইয়াৰ পিছত 50% আসন লৈ পেলাই চিনেমা হল চলাৰ কথা, কিন্তু আজিৰ দিনটোত এই সিদ্ধান্তটো দিব পৰা হোৱা নাই, কাৰণ সময়টো কাৰ্ফিউ 7টাৰ পৰা আৰম্ভ হ'ব, 6 বজাতে বন্ধ। গতিকে ই এটা খুলি দিয়াৰ লগে লগেও সামঞ্জস্য নাথাকিব, হয়তো ৰীতি নীতি এটা হ'ব, দিনত তেনেকৈ এটা হল আগবাঢ়িব নোৱাৰিব। এইটো অহাকালি পুৱা 5 বজাত MBBS যিটো গোটেই অসমতে 6 বজালৈকে দোকান বজাৰ বন্ধ, 7 বজাৰ পৰা কাৰ্ফিউ সকলোতে হ'ব। আন্তঃজিলা যিটো যাতায়ত গুৱাহাটী মহানগৰীৰ বাদে সকলো জিলালৈ মুকলি থাকিব, কেৱল ব্যক্তিগত যান বাহন। এইখিনিতে এটা কথা, যাত্ৰীবাহী যিবোৰ বাছ আছে সেইবোৰ বন্ধ কৰি কি কৰিব